everyone, welcome back to my YouTube channel. Aji moi chicken dry fry banam. Yar agoto moi chicken dry fry banaisilu kintu aji olo belek dhorone banam aru aha koru apunaloke mur ei video to hekoloke sabo. Ahokson aji video to start koru. Tel disu aru yar pisot taste pat dim aru chicken kini bohai dim. Chicken finish kichu somoy lagai diyar pichot nimokh olop di dim. Itia pias di disu. হালধি দি দিম এতিয়া নহৰু আৰু আদা দি দিম জালুক দি দিম ইয়ার পিছত জিরা পাউডার আর মিরিচ পাউডার দিম এতিয়া জলকীয়া দিছো অলপ গৰম মছলা দিছো আৰু শেষত ধনিয়া অলপমান দিম আজি ৰেচিপি চিকেন ড্ৰাই ফ্ৰাই হৈ গ'ল আৰু আশা কৰোঁ আপোনালোকে এনেদৰে বনাই খাব বুলি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব আৰু কমেন্ট কৰি জনাব থেংক ইউ